এবহুৰত খবৰ জনা বিচাৰিছো সিপাঝাৰৰ সিপাঝাৰত খাদ্যত বিষক্ৰিয়া হৈ অসুস্থ হৈছে 20 জন কইলো অসুস্থ আটাইকে পাথৰিঘাট খণ্ডৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱা হৈছে সংকটজনক অৱস্থাত 4 জনক মঙলদ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে অসুস্থসকলৰ ভিতৰত আছে 3টা কৈ শিশু বৰি চকাৰ এঘৰৰ হকামত দৈ চিৰা খাই অসুস্থ হৈ পৰে লোকেজন জ্বৰ আৰু বমিত আক্ৰান্ত হৈছে লোকেজন অসুস্থ হৈছে অঞ্চলটোৰ আন এটি পৰিয়ালৰ দুই সদস্যও আলহীৰ ঘৰত খাদ্য খাই অসুস্থ হৈ পৰে পৰিয়ালটোৰ দুই সদস্য আকৌ এবাৰ উল্লেখ কৰিব বিচাৰিছো সিপাঝাৰৰ খবৰ জনাইছো কেইবাজনো অসুস্থ হবলগীয়া হৈছে খাদ্যত বিষক্ৰিয়া হৈ ইতিমধ্যে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে 20 জনকৈ লোক সিপাঝাৰত অসুস্থ হৈছে খাদ্যত বিষক্ৰিয়া হৈ পাথৰিঘাট খণ্ডৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱা হৈছে সংকটজনক অৱস্থাত 4 জনক মঙলদ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় অসুস্থসকলৰ ভিতৰত আছে 3টাকৈ শিশু বৰি চৌকাৰ এঘৰৰ সকামত দৈ চিৰা খাই অসুস্থ হৈ পৰে লোককেইজন জ্বৰ বমিত আক্ৰান্ত হৈছে লোককেইজন আৰু অসুস্থ হৈছে অঞ্চলটোৰে আন এটি পৰিয়ালৰ দুই সদস্য দুই চাইডত দুটা পৰিয়ালৰ তাৰমানে এটা পৰিয়াল হ'ল এইটো চিৰা দৈ খোৱাৰ কাৰণে হৈছিল খালী পেটত চিৰা দৈ খাইছিল নেকি সেইকাৰণে অলপ মানে ফুড পইজনিং হৈছে বমি হৈছে তাতে আছে 5টামান এইটা হস্পিটেলত ইয়াত আনি চেলাইন চেলাইন দিয়া হৈছে এতিয়া মানে ষ্টেবল হৈছে আৰু এতিয়া ভাল পাইছে সিহঁতে তাৰপিছত আৰু এটা পৰিয়ালে কিবা সিহঁতৰ আলহী মাতাকে ভোজ খোৱাৰ পিছত হৈছিল তেওঁলোকৰ 8জনমান আছিল তেওঁলোকৰো বৰ্তমান চিকিৎসা চলি আছে এতিয়া ঠিক হ'ব বুলি ভাবিছোঁ আৰু পাঠাগাৰ পি এইচ চি কৰ্তৃপক্ষই তৎকালীনভাৱে ব্যৱস্থা লৈ তেওঁলোকে চিকিৎসা সেৱা আগবঢ়াই আছে 10-12জনমান আছে এতিয়া আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ